প্ৰথমতে 1 কাপ ময়দা দিছো তাৰ পিছত 1 চামুচ ঘিউ দিছো আৰু এনেকৈ ঘিউটো মিলাই লৈছো ময়দাৰ লগত অকমান বেকিং পাউডাৰ দিছো আৰু পানীৰ লগত মিহলাই লৈছো পানী মই অলপ অলপ কৰি দিছো আৰু মিক্স কৰি আছো এনেকৈ 20 মিনিট মান মিক্স কৰি লম এতিয়া অকমান অৰেঞ্জ ফুড কালাৰ দি লৈছো যাতে জিলেপি গিটা দেখিবলৈ ধুনিয়া হয় ময়দাখিনি বেছি পনিয়া কৰিব নালাগে অলপ গোটা ৰাখিলে হ'ল এনেকৈ 20-25 মিনিট মান মিহলাই লৈছো আৰু এক ৰাতিৰ বাবে থৈ দিছো পিছদিনা মই গেছ জ্বলাই এটা সসপেনত পানী গ্লাস গৰম হ'বলৈ দিছো তাত 1 কাপ চেনি দি লৈছো পানীখিনি উতল অহাৰ পিছত অলপ ফুড কালাৰ দি লৈছো ৰংচঙীয়া হোৱাৰ বাবে ফ্লেভাৰৰ বাবে অকমান নেমু চেপি দিছো আৰু 2 মিনিট পিছত নমাই থৈছো মোৰ ঘৰত পাইপিং বেগ নাই বাবে মই এটা ঘৰতে থকা প্লাষ্টিক ভালকৈ ধুই লৈছো আৰু হেতু পাইপিং বেগৰ শেপত কেচিৰে কাটি লৈ টেপ লগাই লৈছো যাতে মই জিলেপিৰ শেপটো ভালকৈ দিব পাৰো চাওকচোন কিমান ধুনিয়া হৈছে মোৰ পাইপিং বেগ প্ৰথমতে গ্লাছত পাইপিং বেগটো ভৰাই লৈ এতিয়া গুলি থোৱা ময়দাখিনি পাইপিং বেগত ভৰাই লম পাইপিং বেগটো গ্লাছত লোৱাৰ বাবে মোৰ ইখিনি ভৰাবলৈ সুবিধা হৈছে এতিয়া এডাল ৰবৰেৰে মই ওপৰৰখিনি বান্ধি লৈছো পাইপিং বেগটো অলপ তলৰ পৰা কাটি লৈছো তেল গৰম হোৱাৰ পিছত মই জিলেপিৰ আকাৰেৰে দি লৈছো জুইটো মই মিডিয়াম ফ্লেমত ৰাখিছো 2 মিনিট মান এনেকৈ উল্টা পাল্টাকৈ ভাজি লোৱাৰ পিছত এনেকুৱা হৈছে জিলেপিটো মই প্ৰথম বনাইছো এইকাৰণে মোৰ আগতে 2-3টা বেয়া হৈ গৈছে আৰু এনেকৈ 3-4টা জিলেপি বনাই লম এতিয়া বনাই থোৱা সুগাৰ সিৰাপখিনিত মই জিলেপিটো ডুবাই থৈছো 5 মিনিটৰ বাবে আৰু তাৰ পিছত এখন প্লেটত উলাই লৈছো চাকচোন দেখিবলৈ একদম দোকানৰ নিচিনা হৈছে একদম ইজি হয় মই প্ৰথমতে ভবা নাছিলো ইমান ইজি হ'ব বুলি কিন্তু এতিয়া বনাই পেলাই চাইছো একদম ইজি ৰেচিপি হয় আপোনালোকে ঘৰত বনাব পাৰে এনেকৈ মোৰ ভিডিঅ'বিলাক যদি আপোনালোকৰ ভাল লাগে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব